Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজি আমি এটা নতুন টপিকেৰে আমাৰ ক্লাছটো আৰম্ভ কৰিম যোনটো হৈছে কমপ্লেক্স নাম্বাৰছ। বাট কমপ্লেক্স নাম্বাৰছ বুজি পোৱাৰ আগতে আমি এটা স্পেচিয়েল টাইপ অফ নাম্বাৰছৰ বিষয়ে আমি ডিছকাশ্যন কৰিব লাগিব যোনটো হৈছে ইমাজিনেৰী নাম্বাৰ। ফৰ এক্সাম্পল লেটছ সে মোৰ তাত আছে কেইটামান ইণ্টিজাৰ ভেলু। মই ইজি হ'বৰ কাৰণে মই ইণ্টিজাৰ ভেলু চালো 2। ঠিক আছে, এই 2টোক যদি মই স্কুৱেৰ কৰোঁ 2টোক যদি স্কুৱেৰ কৰোঁ মই কি পাম? 2 স্কুৱেৰ হৈ গৈছে 4। আমাক কি দিছে? এটা পজিটিভ নাম্বাৰ দিছে। তো এটা পজিটিভ যেনেকৈ 2 হৈছে পজিটিভ নাম্বাৰক যদি স্কুৱেৰ কৰোঁ পজিটিভ পাম। তো 2 নলৈ পেলাই যদি মই নেগেটিভ 2 ল'লোহেঁতেন, ঠিক আছে, তাক যদি মই স্কুৱেৰ কৰোঁ তেনেহ'লে মই কি পাম? পজিটিভ নাম্বাৰে পাম। চ' নেগেটিভ 2 স্কুৱেৰ কি হৈ যাব? একচুৱেলি এইটো হৈছে -1 ইনটু 2 হোল স্কুৱেৰ। আৰু যদি আমি হোল স্কুৱেৰটো ইণ্ডিভিজুৱেলি লগাই দিওঁ এইটো কি হৈ যায়? -1 স্কুৱেৰ ইনটু 2 স্কুৱেৰ। তো -1 স্কুৱেৰ মানে কি? -1 ইনটু -1 সেইটোতো +1 হৈ যাব আৰু 2 স্কুৱেৰ হৈ যাব 4। তো তাৰমানে আমাক ফাইনেল আনচাৰ কি দিব? 4 দিব। অ'কে, চ' এই এক্সাৰচাইজটোৰ মিনিং এইটোৱে হ'ল যে আমি যিয়ে নাম্বাৰ লওঁ, ৱেডাৰ পজিটিভ নাম্বাৰ লওঁ বা নেগেটিভ নাম্বাৰ লওঁ, আমি যদি সেই নাম্বাৰটোক স্কুৱেৰ কৰোঁ আমি সদায় কি পাওঁ? এটা পজিটিভ নাম্বাৰেই পাওঁ। ৰাইট, সদায় পজিটিভ নাম্বাৰে পাওঁ। এতিয়া কুৱেশ্যন এটা সুধিছে মোক এনেকুৱা এটা নাম্বাৰ লাগে, এনেকুৱা এটা নাম্বাৰ লাগে such that সেই নাম্বাৰটোক যদি মই স্কুৱেৰ কৰোঁ তেনেহ'লে মই এটা নেগেটিভ নাম্বাৰ পাম। ঠিক আছে, এনেকুৱা কিবা নাম্বাৰ হ'ব পাৰে নেকি যোনটো নাম্বাৰক যদি আমি স্কুৱেৰিং কৰি দিওঁ সদায় নেগেটিভ নাম্বাৰেই দিব? তো এইটোৱে হৈ যায় আমাৰ দ্য কনচেপ্ট অফ ইমাজিনেৰী নাম্বাৰ। তো এইটো এটা আমি ইয়াতে ইমাজিনেৰী নাম্বাৰ ইয়াতে ইন্ট্ৰডিউচ কৰোঁ। ঠিক আছে, ইয়াতে হৈছে এটা ইমাজিনেৰী নাম্বাৰ যোনটোক আমি কওঁ আয়োটা বা এইটোক স্মল আইৰে আমি ডিন'ট কৰোঁ। ইমেজিনেৰী নাম্বাৰ হৈ গৈছে এইটো আই আৰু এইটোক আমি কওঁ আয়োটা বুলি কয়। আয়োটা এটা এনেকুৱা ধৰণৰ স্পেচিয়েল মেথমেটিকেল নাম্বাৰ হয় যোনটোক যদি আমি স্কুৱেৰ কৰোঁ, আই স্কুৱেৰ যদি কৰোঁ তেনেহ'লে আমাক কি দিব? -1 দিব। তো এইটো হৈ যায় ইয়াৰ ডেফিনেশ্যন, আই স্কুৱেৰ ইকুৱেলছ টু -1। তো এইটোৱে হৈছে এটা এনেকুৱা ধৰণৰ স্পেচিয়েল টাইপ অফ নাম্বাৰ যাক যদি স্কুৱেৰ কৰোঁ আমি কিন্তু এটা নেগেটিভ নাম্বাৰহে পাম। তো এই ডেফিনেশ্যনৰ ইউজফুলনেছটো বহুত ইম্পৰ্টেণ্ট হয়, যোনটো আমি যিমান আৰু ক্লাছ কৰি যাম তেতিয়া বস্তুবোৰ ক্লিয়াৰ হৈ যাব। তো লেটছ সে আমি এটা কাম কৰোঁ, আই টু দি পাৱাৰ 0 পৰা এতিয়াতো গমেই পালা আই স্কুৱেৰ ইকুৱেলছ টু -1 যদি হয় তেনেহ'লে আমি এইটো ক'ব পাৰিম যে আই হৈছে প্ৰিন্সিপাল স্কুৱেৰ ৰুট অফ -1। ঠিক আছে, এইটোৰ পৰা ইয়াতে চালে বহুত চাইড স্কুৱেৰ ৰুট লৈ লৈছোঁ। তো তেনেহ'লে আই টু দি পাৱাৰ 0 কি হ'ব? আমি জানো আই টু দি পাৱাৰ 0 কোনো প্ৰব্লেম নাই। আই টু দি পাৱাৰ 0 এনিথিং টু দি পাৱাৰ 0 সদায় হৈ যায় ইকুৱেলছ টু 1। নেক্সট আই টু দি পাৱাৰ যদি 1 লওঁ, তো আই টু দি পাৱাৰ 1 মিনিংটো কি? আই এবাৰে আছে, তো এইটো আই টু দি পাৱাৰ হৈ যাব ইকুৱেলছ টু আই। নেক্সট আই যদি লৈ পেলাই এই নম্বৰ আয়োটাটোক লৈ যদি স্কুৱেৰিং কৰি দিওঁ এইটোতো বাই ডেফিনেশ্যন -1 হৈ যায়, কোনো প্ৰব্লেম নাই। এইবাৰ আহি যাওঁ আই কিউবলৈ। এতিয়া আই কিউবক তো আমি এনেকৈও লিখিব পাৰোঁ আই মাল্টিপ্লাই টু আই স্কুৱেৰ। আই ইনটু আই স্কুৱেৰ হ'লেতো আই কিউবে হ'ব, বাট এইটো কেলৈ কৰিছোঁ? প্ৰথম আইটো থাকক যেনেকুৱা আছে। এতিয়া আই স্কুৱেৰটো আমি জাষ্ট নাও ডিফাইন কৰিছোঁ যে এইটো হৈছে -1। তো তাৰমানে আই ইনটু -1 কি হৈ গ'ল? মাইনাছ আয়োটা। তো তাৰমানে আই ইমাজিনেৰী নাম্বাৰ আইক যদি আমি কিউব কৰি দিওঁ তেনেহ'লে আমি কি পাওঁ? এটা নেগেটিভ ইমাজিনেৰী নাম্বাৰ আয়োটা পাই যাওঁ। অ'কে, ঠিক তেনেকৈ আই টু দি পাৱাৰ 4 যদি লওঁ, তো আই টু দি পাৱাৰ 4 ল'লে আমি কি পাম? আই স্কুৱেৰ ইনটু আই স্কুৱেৰ। আই স্কুৱেৰ ইনটু আই স্কুৱেৰ ল'ব পাৰোঁ। তো এতিয়া আই স্কুৱেৰ মানে কি হৈছে? -1 বাই ডেফিনেশ্যন ইনটু এগেইন আই স্কুৱেৰ মানে হৈছে -1। তো -1 ইনটু -1 কি দিব? আমাক +1 দিব। তো তাৰমানে আই টু দি পাৱাৰ 4 লওঁতে 1 পালোঁ। অ'কে, এইটো লেটছ আমি এইটো কণ্টিনিউ কৰোঁ। আই টু দি পাৱাৰ 5 লৈ লওঁ। এতিয়া আই টু দি পাৱাৰ 5 হৈ যাব আই টু দি পাৱাৰ 4 ইনটু আই। জাষ্ট নাও আমি আই টু দি পাৱাৰ 4 ওলাই থৈছোঁ, সেইটো হৈছে 1 মাল্টিপ্লাইড টু আই। তো এইটো দিছে ইকুৱেলছ টু আই। নেক্সট আমি আহি যাওঁ আই টু দি পাৱাৰ 6। আই টু দি পাৱাৰ 6ত আমি কি ক'ব? আই টু দি পাৱাৰ 4 ইনটু আই টু দি পাৱাৰ 2। এতিয়া আই টু দি পাৱাৰ 4টোতো কি হৈ যাব? 1 হৈ যাব। মাল্টিপ্লাই টু আই স্কুৱেৰ। আই স্কুৱেৰ কি হৈ যায়? -1। তাৰমানে আমি কি পালোঁ? -1 পালোঁ। দেন আই টু দি পাৱাৰ 6ৰ পিছত 7 লওঁ। তো আই টু দি পাৱাৰ 7ত আমি কি ল'ব পাৰোঁ? আই টু দি পাৱাৰ 4 ইনটু আই টু দি পাৱাৰ 3। তো আই টু দি পাৱাৰ 4 হৈ গ'ল 1 আৰু আই কিউব কি হয়? আই কিউব আমি অলৰেডি ওলাই থৈছোঁ মাইনাছ আয়োটা। তো এইটোৱে দিলে আমাক মাইনাছ আয়োটা। তো আই টু দি পাৱাৰ 8 হৈ যাব ইকুৱেলছ টু আই টু দি পাৱাৰ 4 ইনটু আই টু দি পাৱাৰ 4 ইকুৱেলছ টু 1 টাইমছ 1 ইকুৱেলছ টু 1। তো এতিয়া এটা বস্তু ন'টিছ কৰিছে যে আই টু দি পাৱাৰ 0টো সদায় 1 হ'ব। আই টু দি পাৱাৰ 1 যদি লওঁ প্ৰথমতে আই আহিছে, তাৰপিছত -1, তাৰপিছত মাইনাছ আই এণ্ড দেন +1। ছেইম বস্তুটো আকৌ ৰিপিট হৈ আছে, আকৌ আই আহিছে, -1 আহিছে, মাইনাছ আই আহিছে, 1 আহিছে। তাৰমানে এইটো বস্তু ৰিপিট কেনেকৈ হ'ব? প্ৰথমতে আই আহিব, লেটছে আইৰ পৰা যদি আমি আৰম্ভ কৰোঁ
তাৰপিছত আহিব আমাৰ -1 তাৰপিছত আহিব -i তাৰপিছত আহিব 1 এণ্ড দেন আকৌ বেক i পৰা আমি আহি যাম i লৈ তো এইটো বস্তুটো চাইকেলটো এনেকৈ ৰিপিট হৈ থাকিব তো ইয়াৰ ইম্পৰ্টেঞ্চটো কি হৈ যায় এতিয়া আমি যদি এনি হায়াৰ পাৱাৰ লৈ লওঁ তেনেহ'লে আমি সেইটো ইজিলি কেলকুলেট কৰিব পাৰিম ফৰ এক্সাম্পল i টু দি পাৱাৰ যদি মই 13 লওঁ এতিয়া i টু দি পাৱাৰ 13ৰ ভ্যালু কিমান হ'ব তো এইটো ক্যালকুলেট কৰিবৰ কাৰণে এটা বস্তু চাওঁ 13ক তো আমি এনেকৈ লিখিব পাৰো 13 হৈছে কি 2 into 6 2 into 6 এটা কাম কৰো মই 2 into 6 নলবলৈ 4 ৰ মাল্টিপলছ লওঁ বিকজ তাৰে ইম্পৰ্টেন্সটো এতিয়া ক্লিয়াৰ হৈ যাব তো 13ক মই কি লিখিব পাৰো 12 plus 1 একেই হৈ যায় এতিয়া 12ক মই কি লিখিব পাৰো 4 into 3 4 3 is 12 plus 1 তো তাৰ মানে ইয়াতে i to the power 13ক মই লিখিম 4 times 3 plus 1 ঠিক আছে 4 times 3 plus 1 কেলে লিখিছো এতিয়া এটোক মই ব্ৰেক ডাউন কৰিম i to the power 4 into 3 multiply to i to the power 1 rules of exponent এতিয়া i to the power 4 into 3 to মই এনেকৈ লিখিব i to the power 4 whole to the power 3 এইটো তো rules of exponent তো i to the power 1 to i থাকিব এতিয়া এটো লিখাৰ মেইন উদ্দেশ্য কি আছিল i to the power 4 ভ্যালু কি হয় i to the power 4 ৰ ভ্যালু হৈ যায় 1 এটো মনত ৰাখিলে হ'ল i to the power 4 হৈ যায় তেনেহলে এটো কি হ'ব 1 to the power 3 into i তো 1 কিউব to 1 হৈ গ'ল 1 into i কি হৈ যাব i হৈ যাব তাৰ মানে এই যোনটো i raised to the power 13 হ'ল ইয়াৰ ভ্যালুটো i আহিব ঠিক আছে তো এনেকাকৈ আমি ইমাজিনাৰী নম্বৰ iota টো ডিফাইন কৰিম